আজি যে নদুয়াৰ সমন্বয় জাতীয় বিদ্যালয় আধাৰশিলা স্থাপন কৰি গৃহ নিৰ্মাণ এই বিদ্যালয়খনৰ মই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। এই বিদ্যালয়খনৰ লগত মোৰ অলপ আবেগ জড়িত হৈ আছে, কাৰণ মই ভালপোৱা এজন মানুহ, শিক্ষাবিদ, যিজনৰ এটা সপোন, যিজনৰ লগত মোৰ এটা দীঘলীয়া সম্পৰ্ক, বা তেওঁ বহু সু দিহা পৰামৰ্শ মোক দি মই বিধায়ক হিচাপে কাম কাজ কৰাত সহায় কৰিছে। সেইজন ব্যক্তিৰ সপোন বাস্তৱত ৰূপায়িত কৰা এই বিদ্যালয়খনক মই আধাৰশিলা স্থাপন কৰিবলৈ পাই আনন্দিত, আৰু তেখেতক পৰিয়ালবৰ্গই যেনেধৰণে এই বিদ্যালয়খন নিৰ্মাণ কৰাৰ পৰিকল্পনা কৰিছে, মই আশা কৰিছোঁ যে বিদ্যালয়খন সুন্দৰকৈ গঢ় লৈ উঠিব আৰু যিখিনি সহযোগিতা মোৰ ফালৰ পৰা আগবঢ়াব লাগে সেইখিনি মই আগবঢ়াম। আৰু এই বিদ্যালয়খনৰ আধাৰশিলাত যেনেধৰণে জামুগুৰি অঞ্চলৰ গণ্য মান্য ব্যক্তিসকল উপস্থিত হৈছে, যে তেখেতৰ প্ৰতি এটা সকলোৰে সদ্ভাৱ আছিলে, এইটো প্ৰতিফলন হৈছে। আৰু এই বিদ্যালয়খন গঢ় লোৱাৰ ক্ষেত্ৰত সকলোৱে সহযোগিতা আগবঢ়োৱাৰ চকুৱে মুখে সেই কথা প্ৰতিফলন হৈছে আৰু এই সুন্দৰকৈ এই বিদ্যালয়খন আগবাঢ়ি যাব পাৰিব, এই মোৰ বিশ্বাস। বিদ্যালয়খনলৈ মোৰ শুভেচ্ছা স্মৰণিকা, আৰু স্মৰণিকাখন উন্মোচন কৰিছোঁ তেখেতৰ বহু আমাৰ সমাজত গণ্য মান্য ব্যক্তিয়ে তেখেতৰ সম্পৰ্কত লিখিছে, তেখেতৰ কৰ্মৰাজিৰ সম্পৰ্কত স্মৰণিকাখনৰ জৰিয়তে প্ৰতিফলন হ'ব। আমি ভাবিম যে তেখেতৰ কাম কাজে আমাৰ চামক, আমাৰ মানুহক উৎসাহিত কৰিব সমাজৰ কাম কৰিবৰ কাৰণে। যিটো অনুষ্ঠান হৈ গ'ল, অনুষ্ঠানটোত নদুৱাৰ সমন্বয় জাতীয় বিদ্যালয়ৰ স্থায়ী গৃহৰ কথা পতা অনুষ্ঠান হ'ল। অনুষ্ঠানটিত আমি পৰিয়ালটো পূৰ্ণ মাত্ৰত আমাৰ পৰিচালনা সমিতিৰ লগতে অঞ্চলৰ ৰাইজে যি সহযোগিতা কৰিবলৈ অনুষ্ঠানটি গঢ়িছে, সেই অনুষ্ঠানটি আজি যদিও দেউতাৰ সপোন আছিল কিন্তু বাস্তৱিত ৰূপ দিয়াত ৰাইজৰ অৰিহণাহে অধিক। গতিকে আমি পৰিয়াল গৌৰৱ মাত্ৰ, গতিকে যি অনুষ্ঠান ৰাইজে যিখিনি সহায় সহযোগিতা কৰি আজি অনুষ্ঠানটো সাফল্যমণ্ডিত কৰিলে, তাৰ বাবে আমি সকলো হাজৰিকাৰ পৰিয়াল হৈ পেলাই আমি ঋণী আৰু স্মৰণিকা অনুষ্ঠানটিত উত্তৰ জামগুৰি শাখা সাহিত্য সভাই উদ্যোগ লৈ পেলাই সম্পাদনা কৰি প্ৰকাশ কৰি উলিয়ালে, তাৰ বাবে আমি উত্তৰ জামগুৰি শাখা সাহিত্য সভাত জয় জয়তে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু স্মৰণিকাখনিৰ জৰিয়তে দেউতাৰ স্মৃতিৰাজি সজীৱ কৰি ৰখাৰ বাবে তেওঁলোকে যি মহান দায়িত্ব স্বীকাৰ কৰিলে, তাৰ বাবে আমি উত্তৰ জামগুৰি শাখা সাহিত্য সভাৰ লগতে অঞ্চলৰ আজি অনুষ্ঠানত উপৱিষ্ট সকলো ৰাইজলৈকে অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। মাইনিউজনীৰ বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি, আপোনাৰ বিধায়ক। আমি যাম প্ৰতিটো সমষ্টিলৈ, কি কয় মন্ত্ৰী বিধায়কে, কি কয় সাধাৰণ ৰাইজে। প্ৰতিটো সমষ্টিৰ উন্নয়নৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট, অসীম কুমাৰ ডেকাৰ সৈতে বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি, আপোনাৰ বিধায়ক।